হাই ফ্রেন্ড, মই এই ভিডিওটো যোগেৰে আপোনালোকক নলবাৰীৰ কিছু ঠাই দেখুৱাম। ভিডিওটো শেষলৈকে চাব, লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব। বলক এতিয়া ভিডিওটো আৰম্ভ কৰোঁ। এয়া আহি আহি আমি বাসন্তী মন্দিৰ পালোঁ। এইখন বাসন্তী মন্দিৰৰ গেট হয়। এতিয়া মই মন্দিৰৰ আগফালে গৈ সকলোবোৰ দেখুৱাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব। এয়া বাসন্তী মন্দিৰ, সেইফালে এইটো ভিতৰত আছে। মই বাহিৰৰ পৰা ভিডিঅ'টো কৰি আছোঁ। আৰু অলপ আগত সাংস্কৃতিক প্ৰকল্প এটি আছে, সেইটোও মই দেখুৱাম। ভিডিঅ'তে আপোনালোকে চাই যাব। এইটো সাংস্কৃতিক প্ৰকল্প হয়। আৰু তাৰ আগফালে এটা পুখুৰী আছে, সেই পুখুৰীটোৰ ভিডিঅ' মই দেখুৱাম আপোনালোকক। তাৰপিছত আকৌ এখন ঠাইলৈ লৈ যাম, আমাৰ নলবাৰীৰ ইঞ্জিনিয়াৰ কলেজখনলৈ লৈ যাম মই। তাত কেনেকৈ কি দেখুৱাব পাৰোঁ চেষ্টা কৰিম। এইখন প্ৰকল্প হয়, এখন সাংস্কৃতিক প্ৰকল্প, বৰাজ ৰাচান কুচি নলবাৰী। ইয়াৰ আগপিনে এটা পুখুৰী আছে, পুখুৰীটোৰ পাৰে পাৰে লোহাৰে বেৰি থোৱা আছে ধুনীয়া কৰি। পুখুৰীটোত মাছ আছে, বহুতো ডাঙৰ ডাঙৰ মাছ আছে ইয়াতে। এইটো পুখুৰীটিৰ পাৰ, এনেকৈ লোহাৰে বেৰি ৰাখিছে এই পাৰটো ধুনীয়া কৰি। এয়া এতিয়া আমি আগফালে আগবাঢ়ো, ইঞ্জিনিয়াৰ কলেজ দেখুৱাবলৈ গৈ আছোঁ এতিয়া মই। এই ৰাস্তাটোৰে গৈ গৈ অকণমান গ'লে আমি ইঞ্জিনিয়াৰ কলেজ পাম। এই ইঞ্জিনিয়াৰ কলেজ চানকুচিত হয়, চানকুচি ইঞ্জিনিয়াৰ কলেজ হয় এখন। এনেকৈ গৈ গৈ এতিয়া আমি ইঞ্জিনিয়াৰ কলেজ পাম। মই যিখিনি পাৰোঁ আপোনালোকক ভিডিঅ'টোৰ দ্বাৰাই দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এয়া এতিয়া আমি আহি আহি ইঞ্জিনিয়াৰ কলেজ ওচৰ কাষ পাইছোঁ। এই টেম্পুখনৰ পিছফালে এখন ইঞ্জিনিয়াৰ কলেজ হয়। এতিয়া আমি এই ৰাস্তাটিৰে যাম। এতিয়া আমি ইঞ্জিনিয়াৰ কলেজৰ ওচৰেৰে যাম, কিন্তু গোটেই ইঞ্জিনিয়াৰ কলেজখন দেখুৱাব নোৱাৰিলোঁ। এয়া ইঞ্জিনিয়াৰ কলেজৰ কিছু অংশ দেখুৱাইছোঁ। এয়া ইঞ্জিনিয়াৰ কলেজৰ কিছু অংশ মই দেখুৱালোঁ। চেষ্টা কৰি পাৰিলে আগলৈকে মই এইখন কলেজ ভালদৰে দেখুৱাম। মোৰ ভিডিঅ'বোৰ চাই যাব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।